লাচিত বৰফুকনক লৈ আন এক পদক্ষেপ ৰাজ্য চৰকাৰৰ। দেশৰ 50,000 গ্ৰন্থাগাৰলৈ লাচিত বৰফুকনৰ জীৱনী। 24খন ৰাজ্যত উন্মোচিত হ'ব 24টা ভাষাত লিখা লাচিতৰ জীৱনী। অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়াৰ বাবে প্ৰকাশন পৰিষদৰ বিশেষ পদক্ষেপ। লাচিত বৰফুকনক লৈ পুনৰ আন এক পদক্ষেপ লৈছে ৰাজ্য চৰকাৰে। অসমৰ বিশিষ্ট লেখক অৰূপ কুমাৰ দত্তই লাচিত বৰফুকনক লৈ ইংৰাজীত লিখা জীৱনী আছামছ ব্ৰেভহাৰ্ট লাচিত বৰফুকনক দেশৰ 24টা ভাষালৈ অনুবাদ কৰোৱাৰ পাছত এইবাৰ জীৱনী গ্ৰন্থখনক লৈ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ লগতে দেশৰ 50,000 গ্ৰন্থাগাৰলৈ প্ৰেৰণ কৰিব বীৰ লাচিতৰ জীৱনী। প্ৰতি গ্ৰন্থাগাৰলৈ দুটাকৈ মুঠ 1,00,000 জীৱনী প্ৰথম পৰ্যায়ত প্ৰেৰণ কৰিব অসম প্ৰকাশন পৰিষদে। আমি ইতিমধ্যে ভাৰতৰ সকলো কলেজ আৰু ইউনিভাৰ্চিটিৰ লাইব্ৰেৰীবিলাকৰ এড্ৰেছবিলাক গোটালোঁ। আমি লাইব্ৰেৰীৰ এড্ৰেছো গোটালোঁ, যিবিলাক চেণ্ট্ৰেল লাইব্ৰেৰী সেইবিলাক গোটাইছোঁ। আৰু মুঠ আমি অহা গৈছে 50,000টা লাইব্ৰেৰীলৈকে, কলেজ আৰু মিলি আমি এই 50,000টা লাইব্ৰেৰীলৈকে আমি লাচিত বৰফুকন পঠাম। আৰু দুখনকৈ হ'লে আমি 1,00,000ৰো অধিক কিতাপ আমি তেওঁলোকলৈকে প্ৰেৰণ কৰিব লাগে, এইটো মুখ্যমন্ত্ৰীৰ সপোন। তদুপৰি 24টা ভাষালৈ অনুদিত জীৱনীখন 24খন ৰাজ্যত উন্মোচন কৰাৰ যুঁজা চলাইছে ৰাজ্য চৰকাৰে। ভাৰতৰ প্ৰদেশে প্ৰদেশে লাচিত বৰফুকনৰ এই গ্ৰন্থখন, ওপৰত লিখা বিষয় লিখা গ্ৰন্থখন লঞ্চ কৰাৰ কাৰণে 100টা হেৰি কৰিব, অনুষ্ঠান কৰিব। আৰু এই অনুষ্ঠানটোৰ কাৰণেও আমাৰলৈকে নিৰ্দেশ অহা নাই, কিন্তু আমাক মানসিকভাৱে প্ৰস্তুত হৈ থাকিবলৈকে কৈছে। গতিকে মানসিকভাৱে প্ৰস্তুত হ'লেই নহ'ব, আমি গোটেইখিনি প্ৰস্তুতি ইতিমধ্যে চলাই আছোঁ। কেৱল সিমানেই নহয়, শেহতীয়াকৈ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াক লৈও বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে অসম প্ৰকাশন পৰিষদে। অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা পাব লাগে, এই বিষয়ে এখন ড্ৰচিয়াৰ ইতিমধ্যে আমি তৈয়াৰ কৰিছোঁ, তৈয়াৰ কৰি অসম চৰকাৰক জমা দিছোঁ। আৰু অসম চৰকাৰে ইতিমধ্যে ভাৰত চৰকাৰক জমা দিছে। এই ড্ৰচিয়াৰ মৰ্মে যদি কেন্দ্ৰীয় চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰে, তেতিয়া মই ভাবোঁ অসমীয়া ভাষাৰ ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ ক্ষেত্ৰত কিছু সফলতা আহিব। উল্লেখ্য যে অসম প্ৰকাশন পৰিষদে শেহতীয়াকৈ ৰাজ্যৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত গঠন কৰিছে সাহিত্য গোট। প্ৰথম পৰ্যায়ত 30খনকৈ শিক্ষানুষ্ঠানত হ'ব প্ৰকাশ সাহিত্য গোট নামৰ এই গোট। ইতিমধ্যে 30খন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত এই সাহিত্য গোট গঠন কৰা হৈছে। আমি আশা ৰাখিছোঁ এই বছৰতে 50খন, কমেও 50খন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত এই সাহিত্য গোট গঠন কৰা হ'ব। আৰু পৰৱৰ্তী সময়ত আৰু আমি এই সংখ্যাটো বঢ়াই গৈ থাকিম। প্ৰত্যেকখন মহাবিদ্যালয়তে বা বিশ্ববিদ্যালয়ত আমি এই সাহিত্য গোটত 50গৰাকী ছাত্ৰ ছাত্ৰী আৰু 5গৰাকী শিক্ষকক অন্তৰ্ভুক্ত কৰিছোঁ। এই সাহিত্য গোটৰ আমি নাম ৰাখিছোঁ প্ৰকাশ সাহিত্য গোট। লগতে 11 জুলাইৰ পৰা 13 জুলাইলৈকে অনুষ্ঠিত হ'ব সৃজনীশীল সাহিত্য কৰ্মশালা। যোৰহাট জে বি কলেজত ছাত্ৰ ছাত্ৰীসকলৰ বাবে অনুষ্ঠিত হ'ব এই কৰ্মশালা। আমি 100টা জোন হিচাপে লৈছোঁ, যেনে আমি প্ৰথমতে অহা 11, 12, 13 তাৰিখে সৃজনীশীল সাহিত্যৰ কৰ্মশালা এটা আয়োজন কৰিবলৈ ওলাইছোঁ আমি যোৰহাটত, যোৰহাটৰ জে বি কলেজত ইয়াতে স্থান হিচাপে লৈছোঁ। লৈ যোৰহাটৰ নিকটৱৰ্তী মুঠ 20খন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী তাত নিৰ্বাচিত কৰি আমি ইয়াতে অংশগ্ৰহণৰ কাৰণে লৈ আহিম। ভিডিঅ' জাৰ্নেলিষ্ট হৃদয় দাসৰ সৈতে বশিষ্ঠদেৱ ফুকন, NKTV+।